পিকে ষ্টডী আইক্যু চানেলোক আপোনালোক বহুত বহুত স্বাগত বন্ধুক আজি আমি দেখিবা আপোনাৰ গোটেই আপ্লিকেশ্যন কেমি লিখিব ইয়াৰ পূৰ্বৰ লেটৰ এণ্ড আপ্লিকেশন বহুত গুড়া মই ক্লাছে কৰি চাৰি অলৰেড আ গোটেই আপোনাৰ আপ্লিকেশ্যন আনি আপ্লিকেশ্যন ৰব কলেক্টৰ আপোনাৰ আপ্লিকেশ্যন লিখিব ডিষ্ট্ৰিক্ট ৰিকেষ্টিং টু ৰিমুভ লিকুইড চপ হৈপন ই আপ্ৰক্সেটি টু ইয়ৰ স্কুল ত' আপোনালোক আপোনাৰ গাঁও পাখেৰে গোটেই স্কুল অঁ ন যদি আপোনাৰ স্কুলৰ গোটেই পঢ়ুচোন হাই স্কুল হ'ব কি এম এ স্কুল হ'ব পঢ়ুচোন স্কুল পাখেৰে গোটেই মদ দোকান অপেন হৈছিলে লিকু চপ অপেন হৈছিলে ইউ আৰ ষ্টুডেণ্ট অফ তিহিডে গভর্নমেন্ট গার্লস হাইস্কুল ওকে এটি দিয়ে যাই আপনার তিনটি গভর্নমেন্ট গার্লস হাইস্কুল আপনার কম করে গোটে জন সুডেন্ট তো আপনার না সে যে মদ দোকান স্কুল পাখে খোলা যাচ্ছি সেঠু আপনার এই যে মদ দোকান মদ রিমুভ করা যাও তো বড়িয়া আপ্লিকেসন এটি লিখে মুখে শিখেবি এবং কিছু রুলস শিখাই এবং কিছু আপনার ট্রিক্স শিখাই কোণ আপ্লাই করি আপনার এক্সামিনেসন

তাৰি আপোনাৰ ফৰ্ম লিখিব এতিয়া আপোনালোকৰ গভৰ্ণমেণ্ট গাৰ্লছ হাইস্কুল ত গোটেই জিছ আপোনাৰ দেখোন এতিয়া আপোনালোকৰ প্লেছ দিয়া যায় ক'ৰ প্লেছ্ৰ আপোনাৰ এই মানে বিলংছ কৰোঁ ক' প্লেছ আপোনাৰ লিখিবলৈ চাওঁ প্লেছ দিয়া যায় গভৰ্ণমেণ্ট গাৰ্লছ হাইস্কুল আপোনাৰ জানি না আপোনালোকৰ মানে সি মানে গোটে ঝিও হিসেবে আপনার লিখে তো গোটে ঝিওর না আপনার লিখবে তো আপ্লিকেসান আপনার এইটা আসবে আপনার প্রকার না সেই ন দিয়া যাই এটি কৌশি প্রকার না দিয়ে যায় না তো কোম করি এটি আপনার গার্লস হাইস্কুল লেখুচিত আপনার গোটে না লিখবে লাইক মো এটি লিখি ইপসিতানন্দ গভর্নমেন্ট গার্লস তিহিডি ভদ্রক কারণ এইটা আপনার আড্রেস দিয়ে যাই বট আপনার কোশ প্রকার না এটি মেনশন করেন আপনার যেকোন র্যান্ডমলি নেই নেইপারে যদি এই কোনো প্ৰকাৰ আড্ৰেছ মেনচন কৰা যায় নাই আড্ৰেছ আপোনাৰ যে কোনো প্ৰকাৰ ৰেণ্ডমি আছ লিপে ত ই ফৰ্মা ই আপোনালোকৰ তই যি ফৰ্মু লিখিবা অলগা সেইটাই হ'ব আপোনালোকৰ এনভলভৰ ফৰ্ম বট এই আপোনালোকৰ আপ্লিকেশ্যন ফৰ্ম টু ত আপোনাৰ ফৰ্ম লেখিব তাৰপৰা আপোনালোকৰ টু লেখি আৰম্ভ কৰিব ডাইৰেক্ট আপোনাৰ টু লেখিলে হ'ব কিছু অসুবিধা নাই বট আপোনালোকৰ গোটেই সুন্দৰ ফৰ্ম আপোনাৰ ফৰ্মিপে এই আপোনালোকৰ অফিচিয়েল আপ্লি আপ্লিকেশ্যন ৰং মই যি শিকাওঁ আপোনালোকৰ অফিচ মানুহৰ এই টাইপৰ আপ্লিকেশ্যন লেখা যায় আপোনাৰ এইটাই ফল' কৰোঁ বেষ্ট ৰবিব আপোনালোকে প্রিভিয় ক্লাস রে কী আপনার এই টাইপর আপ্লিকেসন লেখা এওঁেবাৰে আপোনাৰ আপ্লিকেশ্যন লেখুচু কি এছ এটাৰ লখুচুচে যি আপোনালোকৰ পেপৰ দিয়া যায় পেপৰ আপোনালোকৰ এই টাইপৰ আপোনালোকৰ পেপৰ থাকিব এপৰ সাইজৰ তাক আপোনাৰ ক'ৰ কিবা মাৰ্জিন দে মাৰ্জিন দে মাৰ্জিন দে মাৰ্জিন দে চাৰিআডু আপোনাৰ মাৰ্জিন দিব মাৰ্জি দেতিকি ভিতৰত আপোনালোকৰ স্পেচ বলগুচিছে স্পেচ ভিতৰত হিচাপে লিখিব যা এছ লেটাৰ আছে আপোনালোকৰ এব মেইন একজামিনেচন মুখ্য এছ এ লেটাৰ হৈ গ'ল ও এছ এজামিন দিয়ক ডিষ্ট্ৰিক্ট কৰ্ট বি দিয়ে সেইটো ক'ব হ'ব আপোনাৰ মাৰ্জিন দিলে হি আপোনাৰ এছ এ লেটাৰ লিখিব আৰম্ভ কৰোঁ তেটৰ তো এছ এ মই আপোনাক কেইটি এটা গোটেই পেপৰ এটা গোটেই পেপৰ দুই পেজে তো আপোনাৰ এছ এ মিনিমাম টু হাফ পেজ লে মানে আপোনালোকৰ দুটা পেজ গোটেই পেপৰ গোটেই পেপৰ তাৰ হাফ পেজ লাগে এসে কথা ক'লি লেটৰ লেটৰ মোক আপোনালোক সবে কৈছে গোটেই পেজ ৰ এপৰ চাৰি গোটেই পেজ ফুল লিখিব তাৰপৰা আপোনালোকৰ ইয়াৰ হাফ লিখিব পাৰাগ্ৰাফ লিখিব আপোনালোকৰ মিনিমম টু টু থ্ৰী পাৰাগ্ৰাফ্ৰ অল ট'ট লেটৰ আপ্লিকেশ্যন লিখিব আৰু লেটৰ লিখিব আপোনাৰ ঠিক অঁ ত' আমি দেখা টপিক অনুসাৰে এই আপ্লিকেশ্যন ৰাইটিং দেখিব আৰু লেটৰ ৰাইট দেখা ত ফৰ্ম লেখিলে ফৰ্ম লিখিলা আপোনালোকৰ এইখিব টু টু দা কলেক্টৰ ভদ্ৰক আপোনালোকৰ যি এৰিয় থৰিয় আপোনালোকৰ কলেক যদি মানে এই মেনচন কৰা যায় নাই আপোনাৰ ক'ৰ কলেক্টৰক এইখিব ভদ্ৰক বুলি এতিয়া দিয়া যায় আপোনাৰ ভদ্ৰক লিখিব বট যদি ভদ্ৰক দিয়া যায় নাই আপোনাৰ কোনো প্ৰকাৰ আড্ৰেছ মেনচন কৰা যায় নাই আপোনাৰ যে কোনো প্ৰকাৰ আড্ৰেছ এই মেনচন কৰি পাৰিব নিজৰ আড্ৰেছ কোনো প্ৰকাৰ এইবাবে নাই আপোনাৰ যে কোনো ৰাণ্ডমলি আড্ৰেছ যে কোনো ৰেণ্ডমলি নেইম এই

তা তবে লিখবে সার সার লিখে টিকিট কমা গোটে দেবে উইচ ডিউ রেসপেক্ট উইথ উইথ দ স্টুডেন্টস অফ তিহি গভর্নমেন্ট গার্লস হাই স্কুল লাইক টু ড্র ইর কাইন্ড আটেনশন টু দ্য ফ্যাট দ্যাট এ ফরে লু সব হ্যাজ রিসেন্টলি অপয়েন্ট এট এ স্টোন্স থ্রো ডিস্টাান্স ফ্রম ইউর আওয়ার স্কুল তো আপনার মানে জনে বট আপনার কম করেন টোটালি স্কুল পিলুকছেন তো আপনার এটি এই টাইপ রে হি লিখিব আমি ষ্টুডেণ্ট অছু তি গভৰ্ণমেণ্ট গাৰ্লছ হাইস্কুলৰ আপোনৰ আটেনচন মানে দবাপি এইখুচু যে আমাৰ যি ৰীচেণ্টলি অপেন হৈছোঁ গোটেই লিকুড চপ আমাৰ এই স্কুল পাখেৰে ডিষ্টান্স মানে থ্ৰো ডিষ্টাঞ্চ মানে বহুত পাখা পাখি আমাৰ স্কুলৰ এতিয়া অপেন হৈ গোটেই লিকুড চপ দা চপ হৈ যি

তো আণ্টি চোচিয় মদ্যপান কৰোঁ বা লোকমান যাব দ্বাৰা সেই মানে শান্তি চিকুৰিটি মানে গাৰ্লছ হাইস্কুল অঁ বোট সেই ঝিয় মানে যিবা আচি কৰোঁ ৰাস্তাৰে তথাপি চিকুৰিটৰ ইছু

समटाइम्स दा

তো এটি যা বি কুয়া যাই পুরা রিয়ালিটি ঘটুচি তাহা এটি কুয়া যাই দের হ্যাড বিন পব্লিক প্রোটেক্টস এগেস্ট ওপেনিং এ দিস প্লেস সে প্লেস রে মদ দোকান মদ দোকান ওপেন নকা পব্লিক মানে ডিমান্ড করে প্রোটেস্ট করে দ্য তহসিলদার স্পট অস্যুড অল দ্য লিক সপ ওড নেভর বি এলাউড হিওর তো তহসিলদার মানে সে ইনসপেকশন করে তথাপি সে মনে করে সেটি এলাউ করা না হাও এভার কন্ট্রারি দ্য এস্যুরান্স অফ

এৰিয়া পল্যুটেড কৰোঁ সেই মদ দোকান হ'ব সেই লোকে আণ্টি চোচিয়ে যাওঁ এৰিয়া পল্যুটেড হ'ব বুলি এতিয়া কোৱা যায় ঠিক আছে আপোনাৰ মেইন থিম যা জানিবাৰ ওলাইছিল এতিয়া আপোনাৰ জণেইদে গোটেই পাৰাগ্ৰাফ আপোনালোকৰ জনাইলে যা আপোনাৰ মনৰ ভাৱনা ঠিক অঁ এই আপোনালোকৰ ক'ৰ দৰকাৰ পাৰিব এই গোটেই জিছ আপোনাৰ লেখিকি ৰখি এতিয়া আপোনালোকৰ ক'ৰ দৰকাৰ পাৰিব এই আপোনালোকৰ সব দৰকাৰ পাব ট্ৰাঞ্চলেচন তো আপোনাৰ ট্ৰান্সলেচন নলেজ যেতিয়া ভাল ৰহিব আপোনাৰ যেতিয়া ভাল ট্ৰান্সলেচন কৰি পাৰ্থে কাৰণ এতিয়া আপোনালোকৰ নিজৰ মনৰ ভাৱনা এই পৰিপ্ৰকাশ কৰিবে আপোনাৰ গোটেই টপিক পঢ়া মনক আপোনাৰ পেলাই চিডিএমু লিখা অ'ৰ আপোনাৰ তহচিলদাৰ লিখিব কি আপোনাৰ অলিয়া কোনো সবজেক্ট পঢ়া লিখিব এই আপোনালোকৰ ক'ৰ দৰকাৰ পাৰিব এতিয়া আপোনালোকৰ ট্ৰাঞ্চলেচন বেছি ইম্পৰ্টেণ্ট ৰব ট্ৰাঞ্চলেচন ক্লাছ ৰেগুলাৰলি কৰোঁ আৰু ট্ৰাঞ্চলেচন এই বুকি আপোনাৰ পৰচেজ কৰি পাৰিব তাৰিখ ট্ৰাঞ্চলেচন ক'ৰপৰাই দৰকাৰ মোক ৰখে কাৰণ আপোনাৰ যা পঢ়িলে সেই আপোনালোকৰ মনে পঢ়িব বুলি আপোনাৰ কিছু ইয়ে নাই আপোনাৰ টপিক জানি আপোনাৰ মানে এই পাৰাগ্ৰাফ আপোনাৰ বিষয়বস্তু জানিদে না এই টাইপৰ মতে লিখিবাৰ অঁ যদি এই কোচ্চিটা আছে কি এই টাইপৰ কোৱশ্চিন আছে বট আপোনাৰ সেই ক'ম কৰিবম জে নাই বট আপোনাৰ মন যা আ এগামিনেচন টাইম আপোনাৰ বহুত হাতৰ কম টাইম সময় থাকিব তা আপোনাৰ মনটো যা আপোনালোকৰ যা আপোনাৰ মনটো আচিব সেই জিনি আপোনাক ট্ৰান্সলেচন কৰিবি উড়িয় যা আপোনালোক আছে কাণে আমাৰ ওড়িয়া ষ্টুডেণ্ট ওলাই মিডিয়াম ষ্টুডেণ্ট আমাৰ ইংলিছ মিডিয়াম ষ্টুডেণ্ট মানুহ কোনো প্ৰকাৰ ইংলিছৰ অসুবিধা হয় নাই আৰামেচ লেখি পাৰি বাট আমি ওলাই মিডিয়াম ষ্টুডেণ্ট আপোনালোক ট্ৰান্সলেচন যেমিটি নিৰকাৰ যেতিয়া আপোনালোকৰ মনক ৱাৰ্ডিং যাকে আছোঁ চেণ্টেন্স যা আপোনাৰ তাক পৰিপ্ৰকাশ কৰিব এই লিখিবি ক্লিয়াৰ কট লিখিব সেইবাবে লিখিব আপোনালোকেশ্যন নলেজ বহুত আৱশ্যক আৰু আপোনালোকৰ টেনছ হ'ব আপোনালোকৰ কিছু জিছক আপোনাৰ ক্লিয়াৰ কৰি দিয়া ট্ৰান্সলেচন ক্লাছ ৰেগুলাৰি কৰোঁ ট্ৰান্সলেচন ক্লাছ ৰেগুলাৰী আছোঁ তো ট্ৰান্সলেচন আপোনাৰ যিমি হ'লে ষ্ট্ৰং কৰি দিয়ক আপোনাৰ বহুত ই হ'ব যেতিয়া আপোনালোকৰ কোচ্চি আছে আপোনাৰ ইজিলি কৰি আছি পাৰিব এই টাইপৰ আপোনালোকৰ এছ এ লেটাৰ হ'ব কি ট্ৰাঞ্চলেচন ক্লাছ হ'ব আপোনাৰ গোটেই পাৰাগ্ৰাফে গোটেই আপোনাৰ মনৰ ভাৱনা পৰিপ্ৰকাশ কৰি দিলে আপোনাৰ যা ভাবিচোন এই লিখি দোগ্ৰাফু লাষ্ট পাৰগ্ৰাফে ক'লে লিখিব উই দেই ফৰ এটা আপোনাৰ দুইটা পাৰাগ্ৰাফ কৰি লিখি পাৰিব কিছু অসুবিধা নাই মিনিমাম আপোনালোকৰ টু টু থ্ৰী পাৰাগ্ৰাফ ভিত আপোনাৰ আপ্লিকেশ্যন ৰাইটং চাৰিব ত আমি ৰিকুৱেষ্ট কৰোঁ ইউ আৰ গুড অফিছ ৰু টেক ইমিডিয়েট ষ্টেপ্ছ টু ৰিমুভ এ লিউড চপ দা লিকুইড চপ ফ্ৰম নিৰ স্কুল ফৰ দা লাৰ্জৰ ইণ্টাৰেষ্ট ব'থ অফ দা ষ্টুডেণ্টছ এণ্ড দা লোকাল আমি আপোনালোক ৰিকুৱেষ্ট কৰোঁ এই যি লিড অভ কৰ আমাৰ ষ্টুডেণ্ট মানৰ সৈতে আমাৰ লোকালিটিৰ লোকমান অঁ লোকৰ বহুত উপকৃত হ'ব

কলেক্টৰ ভদ্ৰক যদি লিখিবাৰ অত ভদ্ৰক লিখিব আপোনাৰ যি আড্ৰেছ চাহিব আড্ৰেছ টু মেনচন কৰিবে ফৰ্ম টু এইটাৰ আপোনালোকৰ এনভলপ্ৰ ফৰ্মু সেইটো আপোনাৰ যি ফৰ্মে আপ্লিকেশনৰ ফৰ্ম টু তো পিনে কনফিউজ হ'লে ছাৰ আমি সেইটো ফৰ্মটো লিখিলে এতিয়া ক'ৰ পৰা ফৰ্মটো লিখিব এগেন কৈকে এতিয়া আমি যেতিয়া চিঠি পঠাই সেইটোৱে আমি এনভলপৰ উপ ফৰ্মু লখোঁ এই আমি লিখা সেইটোৱে আপোনালোকৰ আপ্লিকেশ্যন ভিতৰত যি ফৰ্মটো লিখা যায় অফিচিয়েল লেটৰ যিমি লেখা যায় সেইটো আপোনালোকৰ ফৰ্ম টু তো ডিফাৰেন্স জা ডিফাৰেন্সু জানি নিজক চেঞ্জ কৰোঁ বহুত ভাল মাৰ্ক আচিব আপোনাৰ কোডি কোডি যদি কোচ্চ আপোনাৰ আছিলে কোঁৱে কোনেও আপোনাৰ লেখিকি আচিব যদি ক্লাছ ভাল লাগে ক্লাছ লাইক কৰোঁ এইসু টাইপ ক্লাছক মানে দেখাই ৰেগুলাৰ্লি আমাক ৱেবছাইট ৱেবচাইট সৈতে আপোনাৰ য' আমাৰ ইউটিউব চেনেল আছে ইউটিউব চেনেলটো ভিজ কৰোঁ যদি ভিডিঅ' ভাল লাগে ভিডিঅ' লাইক কৰোঁ চেয়াৰ কৰোঁ চেনেলটো সবসক্ৰাইব কৰা ভুল ৰি জয় জগন্নাথ নম্বৰ